guys, welcome to all-in-one united tutorial. Etu more notun channel. Aji more etu pratham video hobo. Etu more video bila hobo. Hikkar upora educational videos. So aji moi eta betikromi partdan dim jetu amar অসমীয়া স্বৰবৰ্ণৰ ওপৰত হ'ব আমি সকলোৱে অসমীয়া স্বৰবৰ্ণ জানো কিন্তু এইবিলাক শুদ্ধকৈ উচ্চাৰণ কৰি এইবিলাক ব্যৱহাৰ কৰি আমি ভাষা শুদ্ধকৈ কোৱাৰ কাৰণে আমি চেষ্টা নকৰো বিশেষকৈ আমাৰ মুছলিম কমিউনিটিৰ যিবিলাক ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰী আৰু মই কিছুমান শিক্ষক শিক্ষয়িত্ৰী আৰু গাৰ্জেন বিলাককো এই ভিডিওটো চাবলৈ অনুৰোধ জনাইছো কাৰণ তেওঁলোকেও কেতিয়াবা এইবিলাক আখৰ শুদ্ধকৈ উচ্চাৰণ নকৰে সেয়ে এইটো চাব স্বৰবৰ্ণ কেইটা লিখি আছো মই এইটো অ এটার নাম হল হ্রস্ব ই দীর্ঘ ই এটু হল হ্রস্ব উ এটু দীর্ঘ উ রি এ ওই উ আমাৰ ছাত্ৰ ছাত্ৰীসকলে বিশেষকৈ এই চাৰিটা আখৰ ভুলকৈ উচ্চাৰণ কৰে হ্ৰস্ব ই হ্ৰস্ব মানে চুটি দীৰ্ঘ ই দীৰ্ঘ মানে অলপ এইটো দীঘলীয়া উচ্চাৰণ হয় অলপ টানিব লাগে দীৰ্ঘ ই এইটো হ্ৰস্ব উ এইটো হ্ৰস্ব উ চুটি উ এইটো দীৰ্ঘ উ অলপ এইটোৰ উচ্চাৰণটো অলপ দীঘলীয়া সেয়ে আমাৰ ছাত্ৰ ছাত্ৰীসকলে যদি এই বৰ্ণকেইটাৰ এই চাৰিটা উচ্চাৰণ ভালকৈ কৰিব পাৰে তেনেহলে অসমীয়া শব্দ পঢ়োতে বহুত সুবিধাজনক হ'ব আৰু ভাষা শুদ্ধকৈ ক'বলৈ সক্ষম হ'ব হ্ৰস্ব ই দীৰ্ঘ ই হ্ৰস্ব উ দীৰ্ঘ উ দৰ্শকসকল বেয়া নাপাব মই আজি স্বৰবৰ্ণ একেবাৰে প্ৰথমৰ পৰা শিকোৱাৰ কাৰণে বেয়া নাপাব কাৰণ মই এইটো পন্থা হাতত লৈছো এই কাৰণেই কাৰণ ইয়াৰ পিছত মই ব্যঞ্জন বৰ্ণবিলাকৰ শুদ্ধ উচ্চাৰণ শিকাম কিয়নো ব্যঞ্জন বৰ্ণৰ বহুতো আখৰ আছে 10টা কমেও 10টা আখৰ আছে সেইবিলাকৰ উচ্চাৰণ শুদ্ধকৈ কৰিব নোৱাৰে যাৰ ফলত আমাৰ মুছলিম সম্প্ৰদায়ৰ মানুহবিলাকে ছাত্ৰ ছাত্ৰীসকলে ভালকৈ অসমীয়া ভাষা ক'ব নোৱাৰে আৰু শুদ্ধ উচ্চাৰণ কৰিব নোৱাৰে সেয়ে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিম বেয়া নাপাব অ আ স্বৰবৰ্ণ কেইটা শিকোৱাৰ কাৰণে এনেকুৱা ভিডিঅ' পাই থকাৰ কাৰণে মোৰ নতুন চেনেল অল ইন ওৱান চেনেলটো সাবস্ক্রাইব কৰিব যাতে আজিৰ পৰা এডুকেশনাল ভিডিও যিমানবোৰ মই আপলোড কৰিম আপোনালোকে নোটিফিকেশনটো সকলোৱে পোৱাৰ কাৰণে সাবস্ক্রাইব কৰিব থ্যাংক ইউ ফৰ ওয়াচিং